এইবাৰ দিবলৈ উঠিল মুখ্যমন্ত্ৰী আপোনাৰ মন্দিৰত কোনোবাই গৈ সন্তানৰ কামনা কৰে বেমাৰৰ বাবে পূজা অৰ্চনা কৰে দেৱ দেৱীক পূজা অৰ্চনা কৰে আৰু তাৰ কাৰণে তাৰ বিনিময়ত কোনোবাই ধন লয় গঢ়ৰত পিন্ধে আমাৰ এজন এজন মন্ত্ৰীৰ হাতত যিমানটা আঙুলি আছে তাতকৈ বেছিকে আঙুঠি আছে তো কোনোবা আমি বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা মন্ত্ৰীৰ হাতত যদি দেখো পাঁচটা আঙুলিত মানে দহটা মানে আঙুঠি আমাৰ মুখ্যমন্ত্ৰীৰ হাততো চাগে তেনেকে ধৰণে আছে আমাৰ নাই বাৰু ছাৰ এতিয়া তাৰপাছত পানীযোৰা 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 এইটো কি হ'ব ছাৰ আমাৰ গাঁৱত পানী জোৰা এটা কৰে এইটো মানে সোমাব নে নাই তাবিজ দিয়া এইটো সোমাব নে নাই ফু মাৰি দিয়ে যে আমাৰ বদৰুদ্দিন আজমল চাহাবে যিটো ফু মাৰি দিয়ে সেইটো কৰিব নে নাই জ্যোতিক জ্যোতিষটো যি সময়ত বিজেপি চৰকাৰে আনিছে ইউ চি চিৰ ক'লে আমি এৰাই চলো কিন্তু সদনত বিষয়বস্তুবিলাক নিজে নিজে উত্থাপিত হয় ইউ চি চিৰ প্ৰসংগ আমি এবাৰো উল্লেখ কৰা নাই হাউচত বিৰোধী দলপতি ডাঙৰীয়াই নিজে নিজে ইউ চি চিৰ কথা উল্লেখ কৰিলে এতিয়া প্ৰথমতে আমি এইটো কথা বুজাব খুজিছো যে আজি ভাৰতত ইউ চি চি ক'ত হৈছে উত্তৰাখণ্ডত হৈছে আৰু ইউ চি চি মানে কি ইউ চি চি মানে খালী চাৰিটা পইণ্ট কোনো ব্যক্তিৰ নিৰ্ধাৰিত বয়সতকৈ তলত বিয়া হ'ব নোৱাৰে নম্বৰ ওৱান পইণ্ট নাম্বাৰ টু পইণ্ট পলিগেমি হ'ব নোৱাৰে এজন মানুহৰ দ্বিতীয়জন ৱাইফ হ'ব নোৱাৰে তৃতীয় এজন ব্যক্তিৰ পৰিয়ালৰ ছোৱালীয়েও পিতৃ মাতৃৰ সম্পত্তিৰ পূৰ্ণ অধিকাৰ পাব লাগে চাৰি নম্বৰ কোনোবা যদি লিভ ইন ৰিলেশ্যনশ্বিপত আছে সেইটো ৰেজিষ্টাৰ কৰিব লাগে যাতে তেওঁলোকৰ সন্তানেও সেই পিতৃ মাতৃৰ সম্পত্তিৰ অধিকাৰী হ'ব পাৰে ইউ চি চিতৰত প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু ডাঙৰীয়াই প্ৰথম এখন এক্ট আনে যিখন এক্টৰ নাম হ'ল দ্য ড্ৰাগছ এণ্ড মেজিকেল ৰিমেডি অবজেকচনেবল এক্ট নাইনটিন ফিফটি ফ'ৰ কোনে আনিছিলে প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু অটল বিহাৰী বাজপেয়ী নহয় প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুকে নালাগে সেইখনে প্ৰয়োগ কৰক আপুনি সেইখন কিয় প্ৰয়োগ কৰিব পগলে হলেহে প্ৰয়োগ কৰিব মুখ্যমন্ত্ৰীয়ে কলে যিয়ে যি কৰে কৰক

প্ৰেক্টিছ এক্টৰ সৈতে ইউ চি চিত কোনো সম্পৰ্ক নাই বুলি মুখ্যমন্ত্ৰীয়ে সদনত ক'লে সেই আইনখনৰ জৰিয়তে যেতিয়া এই আইনখন আমি ইমপ্লিমেণ্ট কৰিব গ'লো তেতিয়া আমি দেখা পালোঁ যে এই আইনখন যদি ইমপ্লিমেণ্ট কৰোঁ তন্ত্ৰও নোহোৱা হ'ব মন্ত্ৰও নোহোৱা হ'ব গোটেই জনজাতীয় লোকৰ শক্তিখিনি নোহোৱা হৈ যাব

ৰীতি নীতি বিশ্বাসক কোনো আঘাত নকৰাকৈ এই গোটেই কথাখিনি আমাৰ অসমত খুব বেছিকৈ চলে মায়ং আমাৰ এই ক্ষেত্ৰত একেবাৰে পুৰণি বিখ্যাত বিভিন্ন ক্ষেত্ৰত তেখেতে এই কথাখিনি আশ্বাস দিয়াত আমি এই কথাখিনি সন্তুষ্ট হৈছোঁ কেৱল তেওঁ লাষ্টত এটা কথা কৈছিল যে আজমল চাহাবক তেওঁ ক'ব যাতে ইলেকশ্যনৰ মিটিঙত এই মঞ্চটো এয়া নকৰে সেই কথাখিনি যাতে তেওঁ কয় গতিকে আমি এইটো উদ্ধ কৰিছোঁ থেংক ইউৰা

আজমত চাহাবে বা আমাৰ দলৰ কোনো মানুহে কোনোদিন কোৱা নাই যে আপোনালোকে পানী লৈ আহক তেখেতে ঝাৰি দিব মই দেখিছো তেখেত গৈ থাকিলেও পিছে পিছে মানুহে বটল লৈ তেখেতৰ প্ৰতি এটা শ্ৰদ্ধা আছে ধৰ্মগুৰু হিচাপে এইটো কোনোদিন নহ'লে যিমান মই দেখিছো এবাৰতো তেখেত তাত হাৰিছিল যিমান মানুহে পানী জৰা নিছিল যদি আধা মানুহে ভোট দিলে তেখেত জিকিলে কংগ্ৰেছ কৰা মানুহ বিজেপি কৰা মানুহে নহয় এইটো মানে বিলখনৰ প্ৰসংগত বিধায়ক অখিল গগৈ মুখ্যমন্ত্ৰীক টাৰ্গেট কৰি কলে মুখ্যমন্ত্ৰীৰ আঙুলি হাতৰ বন্ধনীবোৰৰ কি অধ্য়ক্ষাঙৰীয়া আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ হাতত বহুত ৰঙা ৰঙা চিনে আমাৰ নাই আমাৰ এটাও আঙঠিও নাই প্লিজ সেইটো পৰিব নে নপৰিব অধ্য়ক্ষ ডাঙৰীয়াত সেইটো কৈ দিলে ভাল হয় অখিল গগৈৰ কথাত মুখ্যমন্ত্ৰীয়ে কলে নক্সালৰ ট্ৰেইনিং কেম্পে

আপোনাৰ কালা নজৰ ডেকাৰ এইটোত নপৰে কাৰণ যেতিয়া কোনবাই মানুহে মোৰ ন বছৰ বাচ্ছালৈকে এৰি নিদিয়ে তেতিয়াতো মই কিবা এটা দৈৱিক পাওৰক লব লাগিব গতিকে এই